হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই হোম কিটচেন। মাই হোম কিটচেনৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ সুস্বাদু কেঁচা অমিতা আৰু মচুৰ দালিৰে ৰন্ধা এটি বিশেষ ৰেচিপি। আশা কৰোঁ এই ৰেচিপিটো আপোনালোকে আগৰ কেইটিৰ দৰে আঁকোৱালি ল'ব। আহকচোন ভিডিঅ'টিৰ মাজলৈ আগবাঢ়ি। আচলতে মচুৰ দালি আৰু অমিতাৰ এই বিশেষ ব্যঞ্জনটো ৰান্ধিবলৈ বৰ বিশেষ কষ্ট নহয়। অতি সহজতে ব্যঞ্জনটো বনাব পাৰি আৰু খাবলৈও অত্যন্ত সোৱাদ লগা হয়। ৰেচিপিটোৰ বাবে প্ৰয়োজন হোৱা উপকৰণসমূহ মই কৈ দিছোঁ। এটা ডাঙৰ পুৰঠ অমিতাৰ এফাল লৈছোঁ। এয়া আপোনালোকে ছবিত দেখিছে। লগতে লৈছোঁ নিজৰ হাতৰ জোখেৰে দুমুঠি মচুৰ দালি। পোনপ্ৰথমে মই অমিতাখিনি দীঘলীয়াকৈ কাটি লৈছোঁ। এয়া আপোনালোকে দেখিবলৈ পাইছে, অমিতাখিনি মই দীঘলীয়াকৈ কাটি ল'লোঁ। লগতে আলু লৈছোঁ 3টা। আলুকেইটাও মই অমিতাৰ দৰে একে সমান জোখত দীঘলীয়াকৈ কাটি লৈছোঁ। এইপিনে লৈছোঁ মচুৰ দালিখিনি। মচুৰ দালিখিনি মই 20 মিনিটমান সময় পানীত তিয়াই ৰাখি দিম। এতিয়া কেৰাহী এটা গৰম হ'বলৈ দিলোঁ আৰু তাত জোখৰ মিঠাতেলখিনি দি গৰম হ'বলৈ দিলোঁ। তেলখিনি গৰম হোৱাত তাত দিছোঁ তেজপাত আৰু পাঁচফোৰণ। এতিয়া মই কাটি থোৱা অমিতাখিনি প্ৰথমে ভাজি ল'ম। অমিতাখিনি ভাজোঁতে নিমখ আৰু হালধি দিব নালাগে আৰু ঢাকোন নিদিয়াকৈ 2 মিনিট সময় মই লৰাই ভাজি ল'ম। এয়া আমাৰ 2 মিনিট হৈ গৈছে। আপোনালোকে দেখিবলৈ পাইছে অমিতাখিনি ভজা হৈ গৈছে। এতিয়া মই ইয়াতে কাটি থোৱা আলুখিনি এড কৰিম আৰু অকণমান সময় লৰাই ভাজিম। এতিয়া ইয়াতে দিম প্ৰয়োজন অনুসৰি নিমখ আৰু হালধি। নিমখ আৰু হালধি দিয়াৰ পিছত 1 মিনিট সময় লৰাই ভাজি ল'ম আৰু ঢাকোন বন্ধ কৰি মিডিয়াম ফ্লেমত সিজিবলৈ দিম। মাজে মাজে 2-3 বাৰ মই লৰাই ভাজি ল'লোঁ যাতে তৰকাৰীখিনি দেই নাযায়। এয়া আপোনালোকে দেখিবলৈ পাইছে, মই প্ৰথমবাৰ ভাজি ল'লোঁ, আকৌ এবাৰ মই ঢাকোন গুচাই আকৌ এবাৰ ভাজি ল'লোঁ। প্ৰায় 15 মিনিট সময় মই কম জুইত এনেদৰে ভাজি লৈছোঁ। এতিয়া মই ইয়াতে এড কৰিম মচুৰ দালিখিনি। মচুৰ দালিখিনি মই আগতে ভালদৰে ধুই লৈছোঁ। এতিয়া ইয়াতে এড কৰিছোঁ মচুৰ দালিখিনি। মচুৰ দালিখিনি এড কৰাৰ পিছত মই আকৌ ভালদৰে ভাজি ল'ম। এইবাৰ মই ঢাকোন নিদিওঁ, ঢাকোন নিদিয়াকৈ মাজে মাজে ল' ফ্লেম, মাজে মাজে মিডিয়াম ফ্লেমত মই ভাজি ল'ম। আৰু এতিয়া মই ইয়াতে দি দিছোঁ প্ৰয়োজন অনুসৰি পানী। পানী বেছি দিব নালাগে, প্ৰথমে কম পানীত সিজাই ল'ব লাগিব। এয়া আপোনালোকে দেখিবলৈ পাইছে, মই পানী বেছি দিয়া নাই আৰু অকণমান লৰাই মই এতিয়া ঢাকনিখন মাৰি দি সিজিবলৈ দিম। এইখিনিতে এটা কথা জনাই থওঁ যে পানী ঢালি ঢাকোন মৰাৰ পিছত মই হাই ফ্লেমত উতলিবলৈ দিছোঁ। এনেদৰে প্ৰায় 5-6 মিনিট পিছত উতলাৰ পিছত মই ঢাকোন খুলি দেখিলোঁ যে পানীখিনি একেবাৰে শুহি গৈছে, পানীখিনি নোহোৱা হৈ গৈছে আৰু লগতে মই আলু আৰু অমিতাখিনি
হেতাখনেৰে কাটি চালোঁ। দেখিলোঁ যে আৰু অকণমান সময় লাগিব সিজিবলৈ। সেইকাৰণে মই ইয়াতে আৰু অকণমান পানী এড কৰিছোঁ। এড কৰি আকৌ আগৰ দৰে ঢাকোন বন্ধ কৰি হাই ফ্লেমত উতলিবলৈ দিছোঁ। এইবাৰ মই আগতকৈ অকণমান পানী বেছিকৈ দিছোঁ। আকৌ উতলিবলৈ দিছোঁ। তেতিয়ালৈকে উতলাম যেতিয়ালৈকে অমিতা আৰু আলুখিনি ভালদৰে নিসিজে। এনেদৰে প্ৰায় 5 মিনিট সময় উতলিবলৈ দিয়াৰ পিছত মই এবাৰ চেক কৰিলোঁ আৰু দেখিলোঁ যে অমিতা আৰু আলুখিনি প্ৰায় সিজি গৈছে, কিন্তু তৰকাৰীখনত অকণমান পানী আছে। যিহেতু মোক ইমান পানী নালাগে আৰু মই অকণমান সময় জুইত ৰাখি দিলোঁ যাতে পানীখিনি কমি যায়। এয়া আপোনালোকে দেখিবলৈ পাইছে, পানীখিনি ক্ৰমান্বয়ে কমি আহিছে আৰু মোৰ অমিতা আৰু মচুৰ দালি তৰকাৰীখনো প্ৰায় ৰেডি হৈ গৈছে। এয়ে আছিল অমিতা আৰু মচুৰ দালিৰে ৰন্ধা এটি বিশেষ ব্যঞ্জন। আশা কৰিছোঁ ভিডিঅ'টি চাই আপোনালোকে উপকৃত হ'ল। যদি ভিডিঅ'টি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ। ধন্যবাদ।